APSC চাকৰি কেলেংকাৰী জড়িত আৰু দুই ৰাজপত্ৰিত বিষয়লৈ এছআইটিৰ জাননী 7 ডিসেম্বৰত CIDত হাজিৰ হোৱাৰ নিৰ্দেশ APS ফাৰুক আহমেদ আৰু APS অখিমা কলিতা ইতিমধ্যে নিলম্বিত ফাৰুক আহমেদ দক্ষিণ হালমাৰাৰ অতিৰিক্ত আৰক্ষী দায়িত্বৰ অধীক্ষকৰ দায়িত্বত আছিল ফাৰুক আহমেদৰ উত্তৰ বহীত বৃদ্ধি হৈছিল 600 নম্বৰ 690 নম্বৰৰ পৰিৱৰ্তে 786 নম্বৰ লাভ কৰিছিল ফাৰুক আহমেদে আনকি এটা বিষয়ত ফাৰুকে লাভ কৰিছিল 30 নম্বৰহে অখিমা কলিতাৰ মূল পৰীক্ষাৰ বহীটো ৰাকেশ পালে জালিয়াতিৰে বৃদ্ধি কৰিছিল নম্বৰ এছআইটিয়ে পৰ্যায়ক্ৰমে চলাই আছে তদন্ত যিসকল দোষী প্ৰমাণিত হ'ব তেওঁলোকক আইনগতভাৱে শাস্তি দিয়া হ'ব যিসকলৰ তথ্য প্ৰমাণ নাই তেওঁলোকৰ বিভাগীয় ব্যৱস্থা হ'ব বুলি মন্তব্য আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ SIT কাম কৰি আছে আৰু SIT কাম কৰিব দিয়ক অকণমান তেওঁলোকক সময় দিয়ক আৰু মই আগতেও কৈছিলোঁ আকৌ ৰিপিট কৰিছোঁ যিখিনি মানুহৰ এগেইনষ্ট প্ৰচিকিউটেবল এভিডেন্স আছে তেওঁলোকক প্ৰচিকিউটেবল এভিডেন্সৰ মতে একশ্যন লোৱা হ'ব যিখিনি মানুহৰ এগেইনষ্ট প্ৰচিকিউটেবল এভিডেন্স নাই মিছডিমিনাৰ আছে তেওঁলোকৰ এগেইনষ্ট ডিপাৰ্টমেণ্টেল একশ্যন লোৱা হ'ব চ' এইটো ফাইনেল যেতিয়া ৰিপৰ্ট আহি যাব SIT যেতিয়া ক'ব এতিয়া মই যিটো দেখিছোঁ তেওঁলোকে পৰ্যায়ক্ৰমে কাম কৰি আছে এটা এটা কেণ্ডিডেটৰ ওপৰত কাম কৰি আছে তেওঁলোকে ৰিপৰ্ট বনাই আছে কি কাৰ এগেইনষ্ট এভিডেন্স আছে কাৰ এগেইনষ্ট মিছডিমিনাৰ আছে কি আছে সেইটো মতে পুলিচৰ ফালৰ পৰা যিখিনি আইনগত ব্যৱস্থা আছে সেইটো লোৱা হ'ব যিখিনি ডিপাৰ্টমেণ্টেল একশ্যন ল'ব লাগে এইখিনি ডিপাৰ্টমেণ্টেল একশ্যন গভৰ্ণমেণ্টৰ ফালৰ পৰা লোৱা হ'ব The one and only Arijit Singh, Concert for Harmony, live from ACS Stadium, Barshapara, Guwahati, on the 16th of December 2023, 7 PM onwards. Tickets available on Book My Show. Offline tickets available at News Live Building, City Center, Nehru Stadium, Sarasujai Stadium Entrance Gate, and Barshapara Stadium.